নাম হৈছে এনাজৰি। ইয়াক মুখ্য সম্পাদক ডক্টৰ মানৱ যতীন বৰা, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ উদ্যোগত তেজপুৰ জিলা শাখাৰ আতিথ্যত এদিনীয়া কাৰ্যসূচীৰে আমি যিটো বিহু উৎসৱ আমি আয়োজন কৰিছিলোঁ, মুকলি বিহু আৰম্ভ কৰিছিলোঁ। আজি বিহুৰ ইতিমধ্যে আলোচনা চক্ৰ অনুষ্ঠিত হৈ আছে আৰু মই আশা কৰিছিলোঁ যে সমগ্ৰ অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ যিটো অতিকৈ গুৰুত্বপূৰ্ণ যিটো চহকী আমাৰ সংস্কৃতি বিহু উৎসৱ, এই বিহু উৎসৱ যাতে বিজতৰীয়া নহয় তাৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘই আজিৰ পৰা 18 বছৰ আগতে আমি বিহু আৰম্ভ কৰিছিলোঁ। মানুহে প্ৰশ্ন কৰিছিলে যে শ্ৰীমন্ত শংকৰদেৱ সংঘ এটা ধৰ্মীয় অনুষ্ঠান, আপোনালোকে বিহু কিয় পাতিব লাগে? কিন্তু আমি এই কথাটো বুজাবৰ কাৰণে বিহু পাতিলোঁ যে বিহুৰ যিটো অৱস্থা আপোনালোকে বৰ্তমান প্ৰত্যক্ষ কৰিছে যে বিহু বিহু হৈ নাথাকিব। বৰ্তমান অৱস্থাত বিহুক লৈ যিবিলাক আৰম্ভ হ'ব লৈছে, বিহুৰ সংস্কৃতি নামত যিবিলাক বজৰুৱা সংস্কৃতিৰ আমদানি হৈছে আৰু বিহু সংস্কৃতিলৈ প্ৰত্যাহ্বান আহিছে, অসমীয়া জাতিটোৰ প্ৰতি প্ৰত্যাহ্বান আহিছে। আজি কালি পৰহি আপোনালোকে বিভিন্ন সময়ত দেখিছে যে বিহু মানে এতিয়া বিহু পাতিবলৈ লৈছে, উদযাপন পাহৰি গ'ল, বিহু উৎসৱ পাহৰি গ'ল, বিহুৰ মাদকতা পাহৰিলে, বিহুৰ স্বকীয়তা পাহৰিলে, বিহুৰ যিবিলাক আচলতে পৰম্পৰা আছিল, ঐতিহ্য আছিল, সকলো পাহৰি গ'ল। এতিয়া বিহু পতা নামে বিহু পাতিব, মঞ্চ বিহু হ'ব, মঞ্চ ৰাতিলৈকে ৰাতি এপৰলৈকে বিহু চলিব, গীত মাত চলিব আৰু দুৰ্ভাগ্যজনকভাৱে অসমীয়া প্ৰজন্মৰ এটা প্ৰজন্ম শেষ হৈ যোৱাকৈ বিহুৰ নামত অপসংস্কৃতিয়ে গা কৰি দিছে। মই কৈছিলোঁ যে যিটো বৰবিহৰ কাৰণে, যিটো বৰবিহ খাই অসমীয়া গানীয়া দুৰ্নাম আছিলে আৰু অসমীয়া গানী অন্ততঃ শক্তিশালী ৰূপত অসমীয়া এতিয়া প্ৰতিষ্ঠা লাভ কৰিছিলে, নিজৰ সাহিত্য, নিজৰ সংস্কৃতি, নিজৰ বৰ্ণিল চিন্তা চৰ্চাৰে, জাতীয় চেতনাবোধৰে অসমীয়া এটা শক্তিশালী জাতি বিশ্বত, আৰু এই শক্তিশালী জাতিটোক এটা চামে বা কোনোবা বহুত বহুতীয়াই এই শক্তিশালী বিহুটোক যাতে দুৰ্নাম কৰিব পাৰে বা বিহুটোক নিশকটীয়া কৰিব পাৰে, আমাৰ তেজাল যুৱসকলক যাতে নিশকটীয়া কৰিব পাৰে তাৰ কাৰণে পৰিকল্পনা কৰিব পাৰে। গতিকে শ্ৰীমন্ত শংকৰদেৱ, মই আশা কৰিছোঁ যে বিহুটো যাতে বিজুতৰে হৈ নাযায়, এতিয়ালৈকে বৰ্তমান থকা বিহুটোক যাতে আমি ৰক্ষা কৰিব পাৰোঁ। আমাৰ এতিয়া চোতাল বিহুৰ পৰা গৈ গছ তলৰ বিহু নাইকিয়া হ'ল, চৰণীয়া পথাৰ নাইকিয়া হ'ল, বৰাহাঁতৰ তল নাইকিয়া হ'ল, আমি যিটো বিহু যিটো মাদকতাৰে অনুষ্ঠিত কৰিছিলোঁ স্বতঃপুতভাৱে, এতিয়া বিহুটো এটা হাইজেক কৰা হৈ গ'ল, বিহু এতিয়া চহৰলৈ গ'ল। এতিয়া বিজ্ঞাপনত আপোনালোকে দেখিব যে মদৰ বিজ্ঞাপনত বিহুৰ ঢোল ব্যৱহাৰ, নাচনীয়ে মদৰ বিজ্ঞাপন কৰিবৰ কাৰণে নাচনী নাচিব পৰা হ'ল, কিহৰ কাৰণে যে মদক উৎসাহিত, মদক উৎসাহিত কৰি বিহু মানেই মদ। আজি যিখন অসমত বহাগ বিহু উৎসৱ পালন কৰাৰ নামত কোটি কোটি মদৰ ব্যৱসায় হ'ল। গতিকে এইবিলাক কেনেকৈ কৰিব? বিহু কেতিয়া হ'ব? ৰাতি 12:00, 1:00, 2 বজাত মঞ্চত গায়ক উঠিব, ৰাতিপুৱালৈকে 5-6 বজালৈকে বিহু যাব, ফিল্ডত দেখিব যে বহু মানুহ লুটিকাই লুটিকাই পৰি আছে, ঘৰলৈ যাবলৈ তেওঁলোকৰ শক্তি নাই। কিন্তু আমি বিহু পাতিছোঁ দিনত, আজি দিনৰ 2:00, 3 বজাৰ পৰা বিহু আৰম্ভ হ'ব, 9 বজাত বিহু শেষ হৈ যাব। আমাৰ চিন্তা কৰিবলগীয়া নাই, আমাৰ যিবিলাক ল'ৰা ছোৱালী ইয়ালৈ ওলাই আহিছে তেওঁবিলাক সেৱা বাহিনীৰ ল'ৰা ছোৱালী, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংগী, শিক্ষিত ল'ৰা ছোৱালী, তেওঁবিলাকে শিক্ষা দীক্ষা লৈছে, কিন্তু গাঁৱৰ যি পৰম্পৰা ঐতিহ্য তাৰ লগত তেওঁলোকে মাটি পানীৰ লগত তেওঁলোকৰ সম্পৰ্ক আছে।